ছাত্র-ছাত্রীসকল তোমালোক সকলকে মোর প্রীতি সম্ভাষণ জানাই। আজির দশম মান শ্রেণীর ইংরাজি প্রথম পাঠ এই লেটার টু গড অসমীয়া ভাঙনির হইতে পাঠদান এটি করিবলৈ উলাইছো। গতিকে তোমালোকে তোমালোকর ঘরত ইংরাজি কিতাবখন বহি কলম লৈ পাঠটো মই বুঝাই যোৱাৰ দৰে শিকিবলৈ আৰু বুজিবলৈ যত্ন কৰিবা। এই লেটাৰ টু গড, এই লেটাৰ টু গড ঈশ্বৰলৈ এখন চিঠি, ভগৱানলৈ লিখা এখন চিঠি। এই পাঠটোত এজন খেতিয়কৰ কষ্টৰ যি ফলাফল, সেই ফলাফলবোৰ নষ্ট হৈ গলে কেনেকুৱা ধৰণৰ মনত দুখে ক্ৰিয়া কৰে আৰু কেনেকৈ ঈশ্বৰৰ ওচৰত শৰণাপন্ন হৈ আশাৰে বাট চাব পাৰি, এই পাঠটোত এই কথাখিনিকে কব। গতিকে ছাত্ৰ ছাত্ৰীসকল, মই ইংৰাজীৰ লাইনবোৰ লগতে অসমীয়াত যিমান পাৰো সহজে ভাঙিবলৈ চেষ্টা কৰিম। দ্য হাউচ দ্য অনলি ওৱান ইন দ্য ইণ্টায়াৰ ভেলি চেট অন দ্য কেটছ অব এ ল হিল। দ্য হাউচ দ্য অনলি ওৱান ইন দ্য ইণ্টায়াৰ ভেলি, ইণ্টায়াৰ ভেলি মানে সমগ্ৰ উপত্যকা, ভেলি মানে উপত্যকা, ইণ্টায়াৰ মানে সমগ্ৰ, সমগ্ৰ উপত্যকাটোত সেট অন দ্য কেচ অব এ ল হিল, নিম্ন পাহাৰৰ শিখৰত, কেচ মানে শিখৰত, চি আৰ ই এছ টি ক্ৰেচ, ক্ৰেচ মানে পাহাৰৰ শিখৰত, টপ অফ দ্য হিল, সেই পাহাৰৰ শিখৰত সমগ্ৰ উপত্যকাটোত এটাই ঘৰ আছিল। ফ্ৰম দিছ হাইট, সেই উচ্চতাৰ পৰা, ওৱান স্কুড চি ৰিভাৰ, এজনে চাব পাৰে, নদী চাব পাৰে, এণ্ড দ্য ফিল্ড অৱ ৰাইপ কৰ্ণ ডটেড উইথ দ্য ফ্লাৱাৰ্ছ ডেট অলৱেজ প্ৰমিছড এ গুড হাৰ্ভেষ্ট। আৰু কি কৈছে যে দ্য ফিল্ড অৱ ৰাইপ কৰ্ণ, ৰাইপ কৰ্ণ মানে পকা শস্যৰ, পকা শস্যৰ, ফুলেৰে পকি থকা শস্যৰ পথাৰখন আৰু নদীখন সেই উচ্চতাৰ পৰা চাব পাৰে। ডটেড মানে দাগ লগা, গতিকে ডটেড বুলি কৈ আমি দাগ লগা ফুলৰ পৰিপূৰ্ণ, সম্পূৰ্ণ এলেকাটো ফ্ৰম দিছ হাইট, সেই উচ্চতাৰ পৰা চাব পাৰি। আৰু কি কৈছে, ডেট অলৱেজ প্ৰমিছ, আৰু যিবোৰে কি কৰি আছিল, প্ৰমিছ কৰিছিলে, প্ৰতিশ্ৰুতি দিছিলে, কথা দিছিলে, কি বুলি, এ গুড হাৰ্ভেষ্ট, এটা যে ভাল ফচল হব, যে ভাল উৎপাদন হব, তাৰ এটা কি দিছিলে, ইংগিত দিছিলে, অৰ্থাৎ সমগ্ৰ উপত্যকাটোত এটাই মাত্ৰ পাহাৰৰ নিম্ন পাহাৰৰ শিখৰত ঘৰ আছিল, ঘৰটোৰ পৰা নদী আৰু খেতি পথাৰবোৰ ভালদৰে পৰ্যবেক্ষণ কৰিব পাৰিছিল। দ্য অনলি থিং দ্য আৰ্থ নিডেড, এটা বস্তুৱে লাগিছিল, খেতিত লাগিছিল, আৰ্থ মানে পৃথিৱী, মাটি, মাটিত লাগিছিল, ৱাজ এ ডাউনপোৰ, কি লাগিছিল, এজাক বৰষুণ লাগিছিল, অৰ এটলিষ্ট এ ছাৱাৰ, ছাৱাৰ মানে বৃষ্টিপাত, আৰু বা কম পৰিমাণৰ, এটলিষ্ট মানে কমেও, কি লাগিছিল, এজাক বৃষ্টিপাত লাগিছিল। থ্রো আউট দ্য মর্নিং লিনচু, থ্রো আউট মানে সম্পূর্ণ, গোটেই ৰাতিপুৱা পৰা, সম্পূর্ণ ৰাতিপুৱাটো মানে ৰাতিপুৱা, হু নিউ, যিজনে জানিছিল, হিজ ফিল্ড এণ্টিমেটলি, এণ্টিমেট মানে অন্তৰংগভাৱে, ভালকৈ, ঘনিষ্ঠতাৰে, অৰ্থাৎ খেতি বাতি কৰি থকা
সেই লিনচু নামৰ খেতিয়কজনে তেওঁ খেতি কৰা পথাৰখনৰ বিষয়ে ভালকৈ জানিছিল হেড ডান নথিং ইলছ কৰিব পৰা একো নাছিল বাট কিন্তু সি দা স্কাই টাৱাৰ্ডছ দা নৰ্থ ইষ্ট সি দা স্কাই আকাশলৈ চাইছিল টাৱাৰ্ডছনে ফালে কাৰ ফালে দা নৰ্থ ইষ্ট নৰ্থ মানে উত্তৰ ইষ্ট মানে পূব উত্তৰ পূব আকাশৰ ফালে চাই ৰৈছিল অৰ্থাৎ উত্তৰ পূব আকাশৰ ফালে চাই ৰোৱাৰ বাদে লিনচুৰ কৰিব পৰা একো কাম নাছিল নাও উই আৰ ৰিয়েলি গয়িং টু গেট চাম ৱাটাৰ নাও উই আৰ ৰিয়েলি গয়িং টু গেট নাও উই আৰ ৰিয়েলি গয়িং টু গেট ফিউচাৰ ইনডেফিনিটত আমি গয়িং টু ব্যৱহাৰ কৰিব লাগে কৰ্তাৰ যেতিয়া ইচ্ছা থাকে সম্ভাৱনা থাকে তেতিয়া আমি গয়িং টু ব্যৱহাৰ কৰো সেইটোৱে কৈছে নাও উই আৰ ৰিয়েলি গয়িং টু গেট আমি এতিয়া পাবলৈ লৈছো কি লৈছো বা পাম কি পাম চাম ৱাটাৰ কিছু পানী ওমেন ওমেন মানে এনে মহিলা মাইকী মানুহ কিন্তু ইয়াত এজন স্বামীয়ে স্ত্ৰী মাইকী মানুহ বুলি নকব বা প্ৰিয়া বুলি কব নহলে হেৰা আমি অলপ পানী পাবলৈ পানী পাম উই আৰ গয়িং টু গেট আমি পানী পাম কি পাম চাম ৱাটাৰ আমি এতিয়া কিছু পানী পাম দা ওমেন হু ৱেৰ প্ৰিপেয়াৰিং চাপাৰ অৰ্থাৎ এছ ইউ পি পি ই আৰ ৰাতিৰ আহাৰ মাইকী মানুহগৰাকীয়ে হু ৱাজ প্ৰিপেয়াৰিং চাপাৰ অৰ্থাৎ চুপাৰ বুলিও কয় যিসকলে যিগৰাকীয়ে কি বনাই আছিল ৱাজ প্ৰিপেয়াৰিং প্ৰস্তুত কৰি আছিল ৰাতিৰ আহাৰ প্ৰস্তুত কৰি আছিল ৰিপ্লাই উত্তৰ দিছিল কি বুলি ইয়েছ গড উইলিং হয় ভগৱানৰ ইচ্ছা দা অল্ডাৰ বয়জ ৱেৰ ৱৰ্কিং ইন দা ফিল্ড দা অল্ডাৰ বয়জ অল্ডাৰ বয়জ মানে ডাঙৰ ল'ৰাবোৰে কি কৰি আছিল ৱেৰ ৱৰ্কিং কাম কৰি আছিল কত ইন দা ফিল্ড পথাৰত ফিল্ড মানে পথাৰত কি কৰি আছিল কাম কৰি আছিল হোৱাইল দ্য স্মলাৰ ওৱানছ ৱেৰ প্লেয়িং যেতিয়া সৰু ল'ৰা ছোৱালীবোৰে খেলি আছিল নিয়েৰ দ্য হাউচ ঘৰটোৰ কাষত তেতিয়া ডাঙৰবোৰে কি কৰি আছিল পথাৰত কাম কৰি আছিল কেতিয়ালৈকে আনটিল দ্য ওমেন কল টু ডেম অল কাম ফৰ ডিনাৰ আহাৰ খাবলৈ কাম ফৰ ডিনাৰ আহাৰৰ বাবে আহাৰ ল'বলৈ যেতিয়া নমতালৈকে মাইকী মানুহগৰাকীয়ে সকলোকে নমতালৈকে সৰু ল'ৰা ছোৱালীবোৰে ঘৰৰ কাষত খেলি আছিল আৰু ডাঙৰকেইটাই কি কৰি আছিল পথাৰত কাম কৰি আছিল ইট ৱাজ ডিউৰিং দ্য মিল্ক ডেট ইট ৱাজ দ্য ডিউৰিং এইটো কিহৰ সময় আছিল মিল্ক ডেট আহাৰৰ সময় আছিল আহাৰ লোৱাৰ সময় আছিল জাষ্ট এজ লিনচু হেড প্ৰেডিক্টেড যিটো লিনচুৱে পূৰ্ব নিৰ্ধাৰণ কৰিছিল প্ৰেডিক্টেড মানে ভৱিষ্যতবাণী কৰা কি হ'ব কি নহ'ব অৰ্থাৎ আগতীয়াকৈ ক'ব পৰা ক'ব সেইটোক কয় পূৰ্বানুমান প্ৰেডিক্টেড পূৰ্বানুমান কৰিছিল বিগ ডগছ ডাঙৰ টোপালবোৰ অফ ৰেইন বৰষুণৰ ডাঙৰ টোপালবোৰ বিগেন টু ফাল পৰিবলৈ আৰম্ভ কৰিছিল বিগিন বিগেন বিগান আৰম্ভ কৰিছিল বিগিন আৰম্ভ বিগান বিগেন আৰম্ভ আৰম্ভ কৰিছিল অৰ্থাৎ আৰম্ভ কৰিছিল পৰিবলৈ কি কৰিছিল আৰম্ভ কৰিছিল ইন দ্য নৰ্থ ইষ্ট হিউজ মাউণ্টেইনছ অফ ক্লাউড কুড বি চিন এপ্ৰচিং কি কৈছে ইন দ্য নৰ্থ ইষ্ট উত্তৰ পূব আকাশত নৰ্থ ইষ্ট হিউজ মাউণ্টেইন ডাঙৰ পৰ্বত কিহৰ অফ ক্লাউডছ ক্লাউডছ মানে ডাৱৰৰ ডাঙৰ পৰ্বতবোৰ কুড বি চিন দেখা গৈছিল কেনেকে এপ্ৰচিং অৰ্থাৎ কাষ চপা উত্তৰ পূব দিশলৈ ডাৱৰৰ ডাঙৰ ডাঙৰ পাহাৰবোৰ কি হৈছিল কাষ চাপি আহিছিল
The air was fresh and sweet. The air মানে বতাহ was fresh সতেজ আছিল and sweet বৰ মধু আছিল মিঠা আছিল অৰ্থাৎ গৰমত যেতিয়া বতাহ এসাতি মাৰে আমাৰ হৃদয় আমাৰ শৰীৰ হাত পৰি যায় জোৰ পৰি যায় ঠিক তেনেকুৱা বতাহ মাৰিছে আৰু কি হৈছে যে দা মেন ওয়েন্ট আউট মানুহজন ওলাই গৈছে কেলে ফর নো আদার রিজন কোনো কারণ নথকাকৈ বাহিৰলৈ ওলাই গৈছে টু দেন টু হ্যাভ দ্য প্লেজার অফ ফিলিং দ্য রেইন অন হিজ বডি প্লেজার মানে আনন্দ ফিলিং মানে অনুভৱ হিজ বডি তেওঁৰ শৰীৰত বৰষুণৰ টুপালৰ আনন্দ লবলৈ বাহিৰলৈ কি কৰিছে ওলাই গৈছে And when he returned, he exclaimed, "Jetia teo return hoisil ghurisil." He exclaimed, "He siori uthisil." Kibuli, these are not raindrops falling from the sky. These are not raindrops. Ebu ki na hai, borokhonor tupal na hai, poranai, falling mane pora from the sky. Akakhor pora ebu ki poranai, borokhonor tupal poranai. They are New coins, ebur notun mudda. Ebu borokhon pora nai, ebu ki porise? Notun mudda porise. Kiyo koise teneke? Karon aji bohut din hoisso ruar pora. Borokhon nepale hoisso upadon ki hoy na hoy nebahe. Gotike jetia bohut dinor morot akhar borokhon esati ahibo. Tetia amar nisina khetiyoke হেপাহেৰে সেইবোৰ টকা বুলিয়ে ভাবিব সেইটোকে কৈছে যে এইবোৰ আকাশৰ পৰা বৰষুণৰ টোপাল পৰা নাই কি পৰিছে একোটা একোটা টকাৰ মুদ্ৰা পৰিছে দে আৰ নিউ কইনছ এইবোৰ নতুন মুদ্ৰা দা বিগ ডগছ ডাঙৰ টোপালবোৰ আৰ 10 চেণ্ট প্ৰাইচেছ অৰ্থাৎ 10 পইচাৰ মূল্য অৰ্থাৎ যিবোৰ বৰষুণৰ ডাঙৰ টোপাল সেইবোৰ কিমানকে ধৰিছে 10 পইচাকে ধৰিছে এণ্ড দ্য লিটল ওৱানছ সৰুবোৰ আৰ 5-5কে ধৰিছে ডাঙৰ ডাঙৰ টোপালবোৰ 10 পইচাকে ধৰিছে আৰু সৰু সৰু টোপালবোৰ কিমানকে ধৰিছে 5কে ধৰিছে 5 পইচাকে উইথ এ ছেটিছফাই এক্সপ্ৰেশ্যন ছেটিছফাই মানে সন্তোষজনক এক্সপ্ৰেশ্যনৰ ভাৱনাৰে সন্তোষজনক ভাৱনাৰে হি ৰিগাৰ্ডেড দ্য ফিল অফ রাইপ কোন উইথ দ্য ফ্লাওয়ার্স ফুলেৰে পৰিপূৰ্ণ পথাৰখনলৈ ড্ৰেপেড ইন কি কৰিছিল ড্ৰেপ ইন এ কাৰ্টেন অফ ৰেইন বৰষুণৰ আৱৰণে কাৰ্টেন মানে আৱৰণ ড্ৰেপ মানে আৱৰি ধৰা বৰষুণৰ হেৰিয়ে কি কৰিছিল আৱৰি ধৰিছিল বা কিন্তু suddenly a strong wind began to blow and along with the rain very large hailstones began to fall কি কলে কিন্তু suddenly a strong wind তাৎক্ষণিক এটা প্রবল বতাহে strong wind প্রবল বতাহে বিগেন টু ব্ল' বলিবলৈ আৰম্ভ কৰিছিল এণ্ড এলং উইথ দ্য ৰেইন ভেৰি লাৰ্জ আৰু বৰষুণ কি কৰিছিল ডাঙৰ হৈছিল হেলষ্টন বিগেন টু ফল শিলাবৃষ্টি হৈ ডাঙৰকৈ পৰিবলৈ কি কৰিছিল আৰম্ভ কৰিছিল দিছ ট্ৰুলি ডিড ৰিজেম্বল ৰিজেম্বল মানে সদৃশ দিছ ট্ৰুলি এইবোৰ প্ৰকৃততে আচলতে ডিড ৰিজেম্বল নিউ চিলভাৰ কয় এইবোৰ আচলতে কেনেকুৱা আছিল কেনেকুৱা যে নতুন ৰূপৰ মুদ্ৰাৰ নিচিনা আছিল দি বয়জ ল'ৰাবোৰ এক্সপ্ল'জিং মানে বাহিৰলৈ ওলাই অহা বাহিৰলৈ ওলাই ডেমছেলভছ তেওঁলোক কি হৈছিল বাহিৰলৈ ওলাই আহিছিল কেলে টু ৰেইন বৰষুণত বাহিৰলৈ ওলাই আহিছিল ৰান আউট টু কালেক্ট সংগ্ৰহ কৰিবলৈ দ্য ফ্ৰজেন পাল্পছ অৰ্থাৎ মুকুতা সংগ্ৰহ কৰিবলৈ বৰফৰ ফ্ৰজেন মানে বৰফৰ মুকুতা
সংগ্ৰহ কৰিবলৈ তেওঁলোক কি হলে আহিছিল, বাহিৰলৈ ওলাই আহিছিল। আমি নেক্সট পেগাপ আলোচনা কৰিম, ইট ইজ ৰিয়েলি গেটিং বেড, এইটো প্ৰকৃততে কি হৈ গৈছে, বেয়া হৈছে। এতিয়া এইটো প্ৰকৃততে এটা কি হৈছে, বেয়া হৈছে। এক্সপ্লেইন দা মেন, মানুহজনে কৈছিল, আই হোপ ইট পাছ কুইকলি, মই আশা কৰিছো বা আশা কৰো ইট পাছ, পাৰ হৈ যাব কুইকলি, তাৎক্ষণিকভাৱে কি হৈ যাব, পাৰ হৈ যাব। আই ডিড নট পাছ কুইকলি, ইট ডিড নট পাছ কুইকলি, কিন্তু এইটো কি নহল, পাছ নহল, তাৎক্ষণিকভাৱে পাছ নহল। ভাবিছিলো এইটো বৰষুণ দিছে, বৰষুণটো অলপ দেৰি পাছতে নাইকিয়া হব, কিন্তু তেনেকুৱা নহল। সেইটোকে কৈছে যে ইট ডিড নট পাছ কুইকলি, এইটো কিন্তু পাৰ হৈ নগল। ফৰ এন আৱাৰ, এঘণ্টা ধৰি, দা হেইল ৰেইন অন দা হাউচ, বৰষুণ পৰি আছিল, কত পৰি আছিল, ঘৰত, দা গাৰ্ডেন, বাগিচাত, এণ্ড হিল চাইড, পাহাৰৰ দাঁতিত, এণ্ড কৰ্ণফিল্ড, শস্যৰ পথাৰত, অন দা হোল ভেলী, গোটেই উপত্যকাটোতে এঘণ্টা ধৰি বৰষুণ দি আছিল। আৰু কি কৈছে, দা ফিল্ড ৱাজ হোৱাইট, ফিল্ডখন কেনেকুৱা আছিল, বগা হৈছিল, ৱাজ হোৱাইট, বগা হৈছিল, এজ ইফ, যেনিবা, এজ ইফ মানে যেনিবা, কি হল, কভাৰ উইথ চল্ট, নিমখেৰে যেনিবা তাক আৱৰি থৈছে, নিমখ কেনেকুৱা, বগা, গতিকে বৰফবোৰ পৰিছে, নিমখৰ নিচিনা দেখিছে, যে গোটেই উপত্যকাটোত নিমখেহে ছটিয়াই থৈছে। নেক্সট পেগাপ, নট এ লিভ ৰিমেইন অন দা ট্ৰিজ, ৰিমেইন মানে থকা, নট এ লিভ, এখিলাও পাত নাই, লিভ মানে পাত, কত, অন দা ট্ৰিজ, গছবোৰত এখিলাও পাত নাই, দা কৰ্ণছ ৱাজ টোটেলি ডেষ্ট্ৰয়, শস্যবোৰ সম্পূৰ্ণৰূপে কি হৈ গল, ডেষ্ট্ৰয়, নষ্ট হৈ গল, ধ্বংস হৈ গল, দা ফ্লাৱাৰ্ছ ৱেৰ গান, ফুলবোৰ গুচি গল, কৰ পৰা, ফ্ৰম দা প্লেণ্ট, গছৰ পৰা ফুলবোৰ কি হৈ গল, পৰি গল, সৰি গল, লেণ্ড চল ৱাজ ফিল, লেণ্ডৰ আত্মা, মন, চল মানে মন, আত্মা কি হল, ভৰি গল, কিহেৰে, উইথ ছেডনেছ, দুখেৰে ভৰি গল, হুৱেন দা ষ্ট্ৰম হেড পাছ, যেতিয়া ধুমুহা শেষ হল, হি ষ্টুড, তেওঁ থিয় হৈছিল, কত, ইন দা মিডল অফ দা ফিল্ড, ফিল্ডখনৰ মাজত, পথাৰৰ মাজত, মধ্যত, মিডুল মানে মধ্যত, মাজত কি হৈছিল, থিয় হৈছিল, ষ্টুড, said to his son, আৰু কি কৈছিল, and said to his son, তেওঁ পুতেকহঁতক কৈছিল কি বুলি, a plague of locusts, locusts মানে কি, insect which fly in destroy crops, এবিধ পতংগ, insect, যিটোৱে কি কৰে, ড্ৰেষ্টয় কপ্ছ, আমাৰ শস্যবোৰ কি কৰে, নষ্ট কৰে, অৰ্থাৎ তেনেকুৱা এটা পতংগই, প্লেগৰ নিচিনা এটা, মই বোলে লকাচৰ নিচিনা এটা মহামাৰীয়ে, উড হেভ লেভ, এৰি থৈ যায়, মোৰ দেন দিছ, ইয়াতকৈ বেছি এৰি থৈ যায়, দা হেইল হেজ লেভ নথিং, কিন্তু এই বৰষুণে একো এৰি থৈ নগল, this year, এই বছৰ, we will have no corn, আমাৰ কি নাই, কি নহব, শস্য নহব, we will have no corn, আমাৰ কি নহব, শস্য নহব, that night, সেই ৰাতি was a sorrowful one, সেই ৰাতি কেনেকুৱা আছিল, এটা বৰ দুখৰ দিন আছিল, সেই ৰাতিটো বৰ হৃদয় বিদাৰক, sorrowful, দুখৰ, বেদনাদায়ক আছিল, অল আৱাৰ ৱৰ্কছ, আমাৰ সকলো কৰ্ম, ফৰ নথিং, একো কামত নধৰিল, অৰ্থাৎ আমাৰ গোটেই পৰিশ্ৰম কি হলে গল, ফৰ নথিং, অথলে গুচি গল, দেয়াৰ ন' ওৱান হু কেন হেল্প আছ, ইয়াত কোনো নাই যি আমাক সহায় কৰিব পাৰিব, তেনেকুৱা সহায় কৰিব পৰা বলৱান, ধনৱান মানুহ ইয়াত নাই,
we shall all go hungry. We shall all go. Ami kihot morib jabo lagibo etia thakibo lagibo. This year hungry mane bhukot. Ami proteke etia ba kihot thakibo lagibo. Bhukot thakibo lagibo. Ami ko thakibo morib lagibo ba bhukot morib lagibo. Moromor chhatro chhatri hokol patu jehetu jothesto dighol he he moy aji oral comprehension sekoleke prothom oral comprehension sekoleke bujuar eta prayas korilu jodi video tu tumalokor bhal lage tetia hole like comment share subscribe kori ghontar button tu dobai diba jate moy notun video upload korar loge loge tumaloke notification puwa ধন্যবাদ।